লাম্পিৰ এনেকুৱা এটা জেগাত আহিছোঁ তাৰমানে আজি আমি জেগাটোৰ নাম নাজানো হেন তুমি কবি নেকি জেগাটোৰ নাম ন আইডিয়া তো জেগাটোৰ নাম নাজানো বাট জেগাটো ভাল লাগিছে এটা ৱাটাৰফল চাব যাই আছোঁ এই ৱাটাৰফলটো আপোনালোকক দেখাবৰ কাৰণে চেষ্টা কৰিম সেইকাৰণে ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাই থাকিব দেই এবাৰ ৱাটাৰ ক্ৰচিং কৰিম এইখিনি ৱাটাৰ ক্ৰচিং জিকক দে আৰু কি নহ'ল অঁ ফাইনেলি ক্ৰছ কৰি দিলোঁ এই তাৰ পৰা আহি পালোঁ তো এতিয়া অলপ খোজকাঢ়িম আৰু লাম্পি মানে এইটো লোৱাৰ লাম্পিতহে দেই কিন্তু মানে বাকী ৰাস্তাবিলাক এটা চাইডেদি যায় বাকী মানে কাঁচা ৰাস্তা দি অলপ সোমাই আহিব লাগে এইটো পাহাৰৰ মাজত কাৰণে একেবাৰে আৰু বাকী ৰাস্তাটো যায় পাহাৰৰ চাইডে চাইডে বাকী এইটো মাজত এইটো কাৰণে তো এতিয়া ট্ৰেকিং আৰম্ভ আমাৰ আকাশে মানে পাহাৰ চুইছে আৰু সেনেকুৱা টাইপ মানে আমাৰ লোৱাৰ লাম্পি ৰ'দত আছে এই জেগাটো তো চাওঁচোন গৈ আছোঁ কেনেকুৱা কি হয় তাত যাই পাইহে গম পাম মানে ইমান কনফিডেণ্টলি এতিয়া নকওঁ যে ছুপাৰ প্লেচ কিবা প্লেচ বুলি নকওঁ আগতে যাই চাওঁ তাৰপিছত দেখা পাব তাৰপিছত কিবা এটা আৱাজ শুনা পাই আছেনে এটা আৱাজ আহি আছে তো চাওঁ জেগাটো তাৰমানে এই আৰে আৱাজ এইটো মানে জংঘলৰ ভিতৰতে দেখাইছোঁ তো এইটো জাষ্ট এটা নমুনা ধুনীয়া আৰু মানে যিমান কাষ পাই আছোঁ সিমান তাৰমানে ভাল লাগি যাই আছে যদিও বা ভাগৰ লাগি আছে কিন্তু ভাল লাগি যাই আছে কাৰণ এইবিলাক ৱাটাৰ পানীৰ আৱাজবিলাক শুনা পাই আছোঁ যে সেইকাৰণে ভাল লাগি যাই আছে তাৰমানে পামেই আৰু নেকি এনেকুৱা লাগি আছে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব দেই চেনেলটো চাওক না কিমান ওপৰত আছোঁ ইয়াৰ পৰা বাই চান্স যদি কিবাকৈ শ্লিপ হৈ যায় আৰু খতম বলকচোন বলক আগত যাই চাওঁ আৰু ডাৱৰ মানে নহয়নে ধুনীয়া কি ধুনীয়া খালি অলপ কষ্টৰ দৰকাৰ কষ্টখিনি যদি পাৰ কৰি কিনে আহিব পাৰে ভাল জেগাৰ মানে দৃশ্যৰ উপভোগ নিশ্চয় কৰিব পাৰে বা পাব পাৰে চাওক না ইমান ধুনীয়া মানে খুবেই গৰম লাগি আছে গৰম লাগিলেও ভাগৰ লগা নাই মানে সেনেকুৱা টাইপ হৈ আছে কি সুন্দৰ দৃশ্য এই পিছফালে ঝুক এইখান ৰাইট কি জেগা আহি পাই আছোঁ একদম মানে তলত এনেকুৱা ৰিস্কি পুৰা ৰিস্কি একদম পাইছোঁ লাহেকৈ পাইছোঁ আৰু ৱাটাৰফলটো এই পানী আছে বোলে
পাই গ'লো ৰে ৱাটাৰফলটো এইটো দেখা পাইছে না ওচৰত যাম এতিয়া অলপ ওচৰত যাই কিনে চাম দেখো দেখো চাত না ইমান ডাঙৰ জলপ্ৰপাত কাম কাম এ চাক না কি ধুনীয়া ৱাও কি ধুনীয়া সঁচাকে এ সুন্দৰ লাগিছে সুন্দৰ সুন্দৰ ৱাটাৰফল কেনে ফিলিংস মজা ফিলিংস মজা वाव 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 खूब धुनिया कष्टर फल मिठा बोले प्रमाण ए प्रमाण कष्टर फल ना कि धुनिया I can hear the demons call when they do what they do. And now I feel like taking off, find a place with a view. The pain is never gonna stop if it's controlling you. I know that time can heal it all, I just gotta get through. I just gotta get through, I just gotta get through. Cause I feel like taking off, find a place with a view. The pain is never gonna stop if it's controlling you. I know that time can heal it all, I just gotta get through. Sometimes I feel like all is lost, but I know it's not true. I wanna put up all my walls cause I'm not in the mood, but then I cut myself off. দেখা পালে ৱাটাৰফলটো কিমান বৃহৎ মানে ৱাটাৰফল কিমান ডাঙৰ ৱাটাৰফল মাত্ৰ এটাই প্ৰব্লেম হৈ গ'ল আমি তলত যাব নোৱাৰো তলত গ'লে এইটো যাব লগা হয় বাট আজি জংঘল তাৰমানে পুৰা জংঘল হৈ আছে ৰাস্তাটো ব্লক হৈ আছে সেইকাৰণে আমি যোৱাটো অসুবিধা তাৰমানে সেইকাৰণে যোৱাটো নহ'ল আৰু তো ইয়াৰ পৰাই চাই লওক আৰু ভিডিঅ'টো লাষ্ট টাইমৰ কাৰণে বহুত ধুনীয়া বহুত ডাঙৰ তো দেখাই দিলোঁ তো এই ৱাটাৰফলটো চাব আহিছিলোঁ আমি 2 কিলোমিটাৰ গাড়ী মানে বাইক চাইক ৰাখি 2 কিলোমিটাৰ খোজকাঢ়ি আহিলোঁ এই ৱাটাৰফলটো চাবৰ কাৰণে আৰু ভালো লাগিল মানে কি কয় তাক পেচা বসুল আৰু মানে যিখিনি মানে কিবা খৰচা কৰি আহিছিলোঁ সেইখিনি মানে হৈ গ'ল আৰু আমাৰ বা যিয়ে নহওক ভিডিঅ'টো চাই কেনেকুৱা পাইছে জনাই দিব শ্বৰ্ট এণ্ড চিম্পল ভিডিঅ' আছিল যদি ভিডিঅ'টো চাই অলপ ভাল পাইছে প্লিজ লাইক কমেণ্ট কৰি দিব আৰু যদি ছাবস্ক্ৰাইব কৰা নাই এতিয়ালৈ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব ভাল লাগিব ৱাটাৰফলৰ পৰা আৰু এবাৰ বাই বাই লগ পাম বেলেগ এটা ভিডিঅ'ত বাই